অত্যন্ত দুখৰ বিষয় যে এগৰাকী ছাত্ৰীয়ে যিগৰাকী এটা জীৱন কৰাৰ কাৰণে লক্ষ্য লৈছিলে, তেওঁ অধ্যয়নৰত অৱস্থা লৈছিলে, দশম শ্ৰেণীৰ ছাত্ৰী। এইগৰাকী ছাত্ৰীয়ে অসম মেঘালয় সীমান্ত সতীপাৰা অঞ্চলৰ এখন বিদ্যালয়ত তেওঁ অধ্যয়ন কৰিছিলে আৰু ইয়াৰ পৰা তেওঁ ঘৰলৈ উভতি যোৱাৰ পথত তিনি পাৰ্খণ্ডই ধৰ্ষণ কৰিছিলে আৰু এই তিনি পাৰ্খণ্ডক ইতিমধ্যে আগিয়া থানা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰি তেওঁলোকক হাজতত প্ৰেৰণ কৰিছে। যদিও কিন্তু যিসমূহ গাঁৱৰ লোক আছে, গাঁৱৰ লোকসকলৰ ছটাকৈ সংগঠনে একত্ৰিত হৈ আজি আন্দোলন কৰিছে, এয়া দেখিবলৈ মোৰ ভিডিঅ' জানি দেখিছে। গোটেইখিনি আপোনালোকে নিশ্চয় জ্ঞাত, আমি ক'ব বিচাৰিম যে এই মুহূৰ্তত আমাৰ সকলো দল সংগঠন ইয়াত উপস্থিত হৈছে আৰু আই মাতৃসকল বহুত ইয়াত খপ হৈ ইয়াত আমি একেলগ হৈছোঁ। আমি এইটোৱেই বিচাৰোঁ যে আপোনালোকৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ জৰিয়তে যাতে পৰৱৰ্তী এনেকুৱা কাণ্ড নহয়, সেইকাৰণে তেওঁলোকক ফাষ্ট ট্ৰেক আদালতত বিচাৰ কৰি কঠোৰতকৈ কঠোৰতম শাস্তি বিহিব লাগে আমি বিচাৰোঁ, আমাৰ ৰাইজে বিচাৰি আছে। আপুনি নিশ্চয় আপোনালোকে দেখিছে যে তেওঁলোকক ফাঁচি দিব লাগে আৰু পৰৱৰ্তী যাতে এনেকুৱা আমাৰ সম্প্ৰদায়ৰ লগত নহয়, আন আন সম্প্ৰদায়ৰ লগত যাতে নহয়। আৰু যিবিলাকে ৰেপ কৰিছে তেওঁলোকৰ নাম মই গাই দিব বিচাৰিছোঁ, আলম, আকাশ আৰু আজিবৰ। দিন এটা বজাত দিন দুপৰতে তাৰমানে তেওঁলোকে চাগে আগৰ পৰাই তেওঁলোকে প্লানিঙত আছিলে, কিন্তু সিদিনাখন স্কুলৰ পৰা গৈ থকাৰ সময়ত ছোৱালীজনীক তেওঁলোকে সুযোগ লৈ তিনিজন এই পাখণ্ডই তেওঁক ধৰ্ষণ কৰে আৰু ধৰ্ষণ কৰাৰ নেক্সট দিনাখনে আগিয়া আৰক্ষীয়ে তেওঁলোকক প্ৰাপ্ত কৰিবলৈ সক্ষম হৈছে। সেইকাৰণে মই আগিয়া আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়াক ধন্যবাদ জনাইছোঁ আৰু আমি আশাবাদী যে আমাৰ আইনে আমাৰ আদালতে সঠিক বিচাৰ কৰি ছোৱালীক ন্যায় প্ৰদান কৰিব বুলি আশা ৰাখিছোঁ। নিশ্চিতভাৱে এগৰাকী ছাত্ৰী, এই ছাত্ৰীগৰাকীয়ে ন্যায় প্ৰদান কৰিব আশা কৰিছে আৰু এগৰাকী গাঁওসকলে মাতৃ প্ৰধান যিহেতু তেওঁৰ মাতৃ এগৰাকী আছে, যে আপোনালোকৰ এগৰাকী মহিলাক অধিক গুৰুত্ব, মহিলাক সন্মান কৰে, তেনে ক্ষেত্ৰত এগৰাকী আপোনালোকৰ শিক্ষক যুৱতী দৰ্জা এগৰাকী ছাত্ৰীক সমৰ্থন কৰিছে, গতিকে এই গ্ৰহণকাৰীসকলক কেনে শাস্তি দিয়াটো বিচাৰে আৰু বিশেষকৈ আপোনালোক মহিলাসকলৰ মাজত শাস্তি বিচাৰ লাভ কৰাটো বিচাৰি আছে। আজিৰ তাৰিখত গোটেই আমাৰ সংগঠনৰ পৰা আহি আশাবিলাকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে ৰিপিজ মোৰ দাবী, তিনিজন দুষ্টকাৰীয়ে যিটো মানে আমি ফাঁচি দিবৰ কাৰণে চৰকাৰী দাবী জনাইছোঁ আৰু আগন্তলৈ যাতে এনেকুৱা দুষ্টকাৰী আমাৰ সংগঠনৰ পৰা হওক, গাঁৱৰ জাতিৰ পৰা হওক, আমাৰ ল'ৰা ছোৱালী হওক, যাতে সেনেকুৱা কামটো নকৰে তাৰ কাৰণে মোৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ মুখ্যমন্ত্ৰীক ধন্যবাদ জনাইছোঁ, যাতে আমাৰ প্ৰশাসনৰ জৰিয়তে যাতে সোনকালে ধৰি একেটো ৰাইট বিচাৰটো কৰি পেলাই ফাঁচি দিব লাগে বুলি মোৰ দাবী জনাইছোঁ। নিশ্চিতভাৱে কঠোৰৰ পৰা কঠোৰ শাস্তি হৈছে, ইয়াৰ মাজত যথেষ্ট ৰাইজৰ মাজত কিছু সংখ্যক ছাত্ৰ ছাত্ৰী আছে, ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ এগৰাকী বা জ্যেষ্ঠ ছাত্ৰীক যিহেতু ভাষণ কৰিছে তেওঁলোকে যথেষ্ট প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এগৰাকী ছাত্ৰীৰো প্ৰকাশ যাব যে ছাত্ৰীগৰাকী মনৰ ভাৱে প্ৰকাশ কৰিছে কি কৰিব বিচাৰিছে। ভণ্টি তোমালৈ আশ্ৰয়
যেহেতু এগারী ছাত্রী ঘরলৈ যাওয়ার পথে ধর্ম হয়েছে এই কারণে এই সকল ছাত্র ছাত্রী দেখবলে পিছিয়ে বিশাল সংখ্যক ছাত্র আছে, বিশাল সংখ্যক গারোজনের যে লগ আছে তেওঁলোকৰ এটাই লক্ষ্য যে যিসকল ধর্ষণকারী আছে পথৰ পৰা পথৰ শাস্তি দিয়ক, তেওঁলোকৰ ফাঁসি দিয়ক, আৰু যাতে দ্বিতীয়ত গারো জনগোষ্ঠীয় লোকসকলৰ কোনো মহিলা কোনো ছাত্রীক কোনো যুবতীক যাতে ধর্ষণ করা নহয় তেওঁলোকে এনেধরনের একটা দাবি উত্থাপন করেছে। আর এই দাবিক অধিক বলপূর্বকভাবে সক্রিয় করার কারণে যে খব আছে খবটো বহি প্রকাশ করাকে আজি বিশাল এক আন্দোলনের কার্যসূচী গ্রহণ করেছে। রাজপথত সমদল উলিয়াব, রাজপথত চিঁড়ি চিঁড়ি ধর্ষণকারী সকল কঠোর পরে কঠোর শাস্তি দিয়ার কারণে দাবি জনাই দাবি জানাব। আর এই চেগতে একটা কথা স্পষ্ট করে দাবি জানাচ্ছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক। We run! Justice! We run!